দেশজুৰি চৰ্চাত সীমা হাইদৰ। পাকিস্তানে চোৰাংচোৱা নেকি সীমা হাইদৰ, নে কেৱল প্ৰেমৰ বাবেই সীমা হাইদৰে এৰিলে পাকিস্তান? পাকিস্তানী যুৱতী সীমা হাইদৰ আৰু গ্ৰেটাৰ নয়দাৰ বাসিন্দা তথা স্বামী শচীন মীনাক উত্তৰ প্ৰদেশৰ সন্ত্ৰাসবাদ বিৰোধী গোটে প্ৰায় 8 ঘণ্টা ধৰি চলোৱা জেৰাৰন্তত পুনৰ চৰ্চালৈ আহিছে সীমা হাইদৰ। একে সময়তে সীমা হাইদৰক লৈ পাকিস্তানৰ সিন্ধ প্ৰদেশৰ সংখ্যালঘু হিন্দুসকলৰ মাজত সৃষ্টি হৈছে সন্ত্ৰাসৰ। মৌলবাদীয়ে জ্বলাই দিছে হিন্দুৰ মন্দিৰ, বিপৰীতে কট্টৰপন্থী হিন্দু সংগঠন গুৰক্ষা হিন্দু দলে সীমা হাইদৰক পাকিস্তানৰ চোৰাংচোৱা সংস্থা ISIৰ এজেণ্ট বুলি দাবী কৰি 3 দিনৰ ভিতৰত ভাৰত ত্যাগৰ হুমকি দিছে। কিন্তু কোন এই সীমা হাইদৰ? কিয় দেশজুৰি চৰ্চালৈ আহিছে সীমা হাইদৰ? ইয়াক গ্ৰেটাৰ নয়দাৰ শচীন মীনাৰ ঘৰত 4 সন্তানসহ সীমা হাইদৰ। সীমা হাইদৰৰ এই 4 সন্তানৰ পিতৃ পিছে পাকিস্তানৰ সিন্ধ প্ৰদেশৰ গোলাম হাইদৰ। গোলাম হাইদৰক এৰি 4 সন্তানসহ নেপাল হৈ ভাৰতত প্ৰৱেশ কৰিছিল সীমা হাইদৰে। সীমা হাইদৰৰ ভাষ্য অনুসৰি কেৱল প্ৰেমৰ বাবেই এৰি আহিছে পূৰ্বৰ স্বামী। প্ৰেমৰ বাবেই পাকিস্তান এৰি ভাৰতলৈ আহিছে তেওঁ। ইছলামৰ পৰা ধৰ্মান্তৰিত হৈ হিন্দু ধৰ্ম গ্ৰহণ কৰিছে। 13 মেৰ পৰা গ্ৰেটাৰ নয়দাত শচীন মীনাৰ সৈতে আছে সীমা হাইদৰ। ইয়াৰ মাজতে 4 জুলাইত পাকিস্তানী চোৰাংচোৱাৰ সন্দেহত উত্তৰ প্ৰদেশ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে সীমা হাইদৰ, শচীন মীনা আৰু শচীনৰ পিতৃ। তেওঁলোকৰ বিৰুদ্ধে অভিযোগ ছেকচন 14ৰ অধীনত বিদেশী বিধি, IPC ছেকচন 120B আৰু 34ৰ লগতে ছেকচন 345ৰ পাছপৰ্ট বিধি 1920ৰ অধীনত অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰাৰ অভিযোগ। অৱশ্যে ন্যায়িক জিম্মাত থকা দম্পতিটোৱে 7 জুলাইৰ দিনা জামিনত মুক্তি লাভ কৰে। কিন্তু সকলোৰে মনলৈ প্ৰশ্ন আহিছে, কেনেদৰে ভাৰতলৈ আহিল সীমা গোলাম হাইদৰ? উত্তৰ প্ৰদেশৰ 22 বছৰীয়া যুৱক শচীন মীনাৰ সৈতে কেনেদৰে প্ৰেম হ'ল সীমা গোলাম হাইদৰৰ? সীমা হাইদৰৰ ভাষ্য অনুসৰি সেয়া 3 বছৰৰ পূৰ্বৰ কথা, 2020 চন। পাকিস্তানৰ সিন্ধ প্ৰদেশৰ গোলাম হাইদৰৰ পত্নী তথা 4 সন্তানৰ মাতৃ সীমা হাইদৰে পাবজি খেলিবলৈ আৰম্ভ কৰিছিল। সীমা হাইদৰে ভাৰতৰ উত্তৰ প্ৰদেশৰ যুৱক শচীন মীনাৰ পাবজি খেলাৰ ধৰণ দেখি মোহিত হৈ পৰে। সীমা হাইদৰে সেই সময়তে শচীন মীনাৰ সৈতে কথা বতৰা আৰম্ভ কৰে আৰু সেই কথা বতৰাই পৰিৱৰ্তন ঘটে প্ৰেমলৈ। তাৰপিছত এজনে আনজনক সাক্ষাতৰ বাবে ব্যাকুল হৈ পৰে। সীমা হাইদৰৰ পাছপৰ্ট আছে, কিন্তু শচীন মীনাৰ পাছপৰ্ট নাই। সেই দুই পৰিকল্পনা কৰি এই বছৰৰে মাৰ্চত কাঠমাণ্ডুত সাক্ষাৎ হয়। কাঠমাণ্ডুৰ হোটেলত একেলগে 7 দিন কটোৱাৰ লগতে কাঠমাণ্ডুৰ পশুপতি মন্দিৰত দুয়ো বিবাহ পাশত আবদ্ধ হয়। তেতিয়া নিজ দিশলৈ উভতি যায় সীমা হাইদৰ। সীমা হাইদৰে মিত 4 সন্তানসহ কাঠমাণ্ডু হৈ গ্ৰেটাৰ নয়দালৈ আহি প্ৰেমিক শচীন মীনাৰ সৈতে সংসাৰ পাতে। সীমা হাইদৰৰ এই প্ৰেম কাহিনী সহজভাৱে লোৱা নাই বহুতেই। বহুতৰে বিশ্বাস, প্ৰেম কাহিনী সাজি ভাৰতলৈ চোৰাংচোৱাগিৰি কৰিবলৈ আহিছে সীমা হাইদৰ। আন একাংশৰ মতে প্ৰেমৰ বাবে দেশ এৰি অহা সীমা হাইদৰে শচীন মীনাৰ সৈতে কৰক সুখৰ সংসাৰ। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট।